নমস্কাৰ। পোনপ্ৰথমে অসম লাইভ 24ৰ নৱতম সংযোজন এনবি নিউজলৈ এনবি নিউজৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত আমি কথা পাতিব বিচাৰিছোঁ গুজৰাটত অনুষ্ঠিত হোৱা চেম্পিয়নশ্বিপ কম্ফু চেম্পিয়নশ্বিপত দুটাকৈ সোণৰ পদক লাভ কৰি অসমৰ তথা লখিমপুৰ জিলাৰ নাৰায়ণপুৰলৈ গৌৰৱ কঢ়িয়াই অনা লখিমপুৰ জিলাৰ তথা অসমৰ সুসন্তান ৰেজিতা দেউৰী। আৰু ৰেজিতা দেউৰীৰ সৈতে মই পোনপটীয়াকৈ কথা পাতিবলৈ চেষ্টা কৰিম। পোনপ্ৰথমে তোমাক এন বি নিউজলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। যিহেতু তুমি গুজৰাটত অনুষ্ঠিত হোৱা কম্ফু চেম্পিয়নশ্বিপত দুটাকৈ সোণৰ পদক লাভ কৰি অসম তথা নাৰায়ণপুৰলৈ গৌৰৱ কঢ়িয়াই আনিছা, কেনেকুৱা লাগিছে, কি ক'বা? খুব ভাল লাগিছে, সকলোৱে এনেকৈ আদৰি লৈছে, মোক আগবাঢ়ি যাবলৈ সাহস দিছে, ভাল লাগিছে। যিহেতু খেল খেল হৈছিল, কেইদিন কেইদিনীয়া খেল হৈছিল? তাত 3 দিনীয়া হৈছিলে, 25 তাৰিখৰ পৰা 27 তাৰিখলৈকে। তুমি দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ এটা কিমান দীৰ্ঘদিনীয়া এটা প্ৰচেষ্টা, কিমান কেনেকুৱা এটা চেষ্টা চলাই তুমি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে? হয়, মোৰ ট্ৰেইনিংটো ভালেই চলিছিলে। টুৰ্ণামেণ্টৰ আগতে মই খবৰ পাইছিলোঁ, ইমানো কনফাৰ্ম নাছিলে গেমলৈ যোৱাটো, হ'লেও যাব লগা হ'ল। আসামৰ পৰা ষ্টেট ৰিপ্ৰেজেণ্ট কৰিব লগাটো কনফাৰ্ম আছিলে, তো মই অকলেই গৈ ৰিপ্ৰেজেণ্ট কৰি আহিলোঁ। ভাবিছিলা নে দুটাকৈ সোণৰ পদক পাম? কনফাৰ্ম আছিলে বাৰু, মানে প্ৰেক্টিচটো ভালেই চলিছিলে, যিহেতু বিশ্বাস আছিলে নিজৰ ওপৰতে যে মই কিবা এটা পাম বুলি। ঘৰত কোন কোন আছে? ঘৰত মা, ভাইটি আৰু বা। তেখেতসকলে কি কয়, কিমান সুখী? খুবেই সুখী তেওঁলোক মোক লৈ, যে ঘৰৰ ছোৱালীজনী এনেকৈ পাই আহিছে বুলি সমাজৰ আগত গৌৰৱ কৰিব পাৰিছে মোক লৈ, তো ভালেই লাগিছে। নিশ্চয়কৈ তেওঁ আচলতে গুজৰাটত অনুষ্ঠিত হোৱা কম্ফু চেম্পিয়নশ্বিপত 2022ত দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে। আৰু আজি পুৱাই তেখেত নাৰায়ণপুৰত উপস্থিত হৈছেহি আৰু খন্তেক পাছতে তেওঁ আচলতে দেউৰী জনগোষ্ঠীয় লোক আৰু জনগোষ্ঠীয় লোকসকলে তথা নাৰায়ণপুৰৰ বিভিন্ন দল সংগঠনে তেওঁক আজি বিভিন্ন বিশাল পদযাত্ৰাৰে তেওঁক আদৰি লৈ যাব, ঘৰলৈ আদৰি লৈ যাব। তেওঁ সম্বন্ধীয় এগৰাকী দাদা আছে, কি ক'ব, কেনে ভণ্টিয়ে আপোনাৰ দুটাকৈ সোণৰ পদক লাভ কৰি নাৰায়ণপুৰৰ অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে? পোনপ্ৰথমে আপোনালোকৰ এন ভি লাইভলৈ মই ধন্যবাদ জনাইছোঁ আৰু খুবেই ভাল লাগিছে, একদম ইমান ভাল লাগিছে। দেউৰী জাতিটোৰ হৈ ভণ্টিয়ে যিটো আজি মেডেল হেৰি গ্ৰহণ কৰিবলৈ আজৰি আনিলে, তো ইমানে আমি উৎসাহ আৰু উৎফুল্লিত হৈ পৰিছোঁ দেউৰী জাতিটো আৰু তাৰ লগতে সমগ্ৰ অসম বাহিৰ হৈ ভণ্টিয়ে যিটো আজি এই সন্মানটো আনিলে, তো আমি নতৈ সুখী হৈছোঁ আৰু ভণ্টিৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। সমগ্ৰ দেউৰী জাতিৰ হৈ তাই যেন বা সমগ্ৰ অসমৰ হৈ বা ভাৰতবৰ্ষৰ হৈ ভৱিষ্যতে নাম কঢ়িয়াই আনক তাৰে কামনা কৰিছোঁ। মই একচুৱেলি মাজুলীৰ পৰা আহিছোঁ আৰু তাইক আদৰিবৰ কাৰণে অহাৰ নিচিনাই, তো ভাল লাগিছে আৰু। পুনৰ ৰেজিতাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু তুমি সোণৰ পদক দুটা লাভ কৰিলা, তোমাৰ ভৱিষ্যত পৰিকল্পনা কি? মোৰ ভৱিষ্যত পৰিকল্পনা এটি সুদক্ষ খেলুৱৈ হোৱা, বক্সাৰ প্লেয়াৰ হোৱাৰ আশা মই মনতে পুহিছোঁ। দেখা যায় যে আজিকালি ছাত্ৰ ছাত্ৰীসকল খেলাত ইমান গুৰুত্ব দিয়া দেখা নাযায়, বিশেষকৈ তুমি যিটো খেলিছা কম্ফু, কম্ফুত ইমান গুৰুত্ব নিদিয়ে। কিন্তু তুমি নাৰায়ণপুৰৰ এটা ভিতৰুৱা অঞ্চল, তাতে কিনাপথাৰ দেৰিকৈ বৰচাপৰিৰ পৰা তাতে ভিতৰ অঞ্চলৰ পৰা আহি তুমি এটা এখন ৰাজ্যক প্ৰতিনিধিত্ব কৰি দুটা সোণৰ পদক লাভ কৰিছা, ছাত্ৰ ছাত্ৰীসকলক কি ক'বা? ছাত্ৰ ছাত্ৰীসকলে একচুৱেলি মাৰ্চেল আৰ্টটো ইমান এটা গুৰুত্ব নিদিয়ে বেলেগ খেল হ'লেও। আসামত মাৰ্চেল আৰ্ট কাৰাটে আছে, টাইকোৱনড' তেনেকৈ ধৰি বিভিন্ন ধৰণৰ, কিন্তু কুংফুটো ইমান এটা প্ৰাধান্য দিয়া নহয় অসমত। তো আনিবলৈ আমি চেষ্টা কৰিছোঁ আসামত, যাতে ফেমাছ হৈ যাওক, অলপ কিবা এটাতো পাব মাৰ্চেল আৰ্ট কৰিছে। তো ষ্টুডেণ্টছক মই ক'ম যে তেওঁলোকেও আগবাঢ়ি আহক, এনেদৰে আগবাঢ়ি যাওক, ৰাস্তা সদায় খোলা আছে আৰু ফ্ৰীতে ট্ৰেইনিং দিয়াৰ হেৰি ক্লাব আছে আমাৰ ইয়াতে, তো তেওঁলোকক তাতে হেৰি ট্ৰেইনিং দিয়াম বুলি ভাবিছোঁ। মোৰ পৰৱৰ্তী পৰিকল্পনা, তোমাক ক'ত খেলিবলৈ যাবা? মোৰ গোৱাত আছে নেক্সট গেম মাৰ্চত। ধন্যবাদ, তোমাক এন বি নিউজৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ, তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আৰু আমি গুজৰাটত যি কম্ফু চেম্পিয়নশ্বিপ 2022 অনুষ্ঠিত হৈছিল, তাত দুটাকৈ সোণৰ পদক লাভ কৰি অসম তথা লখিমপুৰ জিলাৰ নাৰায়ণপুৰলৈ গৌৰৱ কঢ়িয়াই অনা ৰেজিতা দেউৰীৰ সৈতে কথা পাতিবলৈ মই নাৰায়ণপুৰৰ পৰা চেষ্টা কৰিলোঁ।